বন্ধ হোৱাৰ বাকমক 100% বন্ধৰ প্ৰভাৱ চৰকাৰী কাৰ্যালয়ত, বন্ধৰ প্ৰতি মুকলি সমৰ্থন চৰকাৰী বিষয়া কৰ্মচাৰীৰ, নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত আছু আৰু 30 সংগঠনে আহ্বান জনোৱা 11 ঘণ্টীয়া অসম বন্ধৰ ব্যাপক প্ৰভাৱ পৰিল চৰকাৰী কাৰ্যালয়সমূহত। সদৌ অসম কৰ্মচাৰী পৰিষদে বন্ধৰ প্ৰতি মুকলি সমৰ্থন জনোৱাৰ পিছত মঙলবাৰে কাৰ্যালয়লৈ এজনো নাহিল চৰকাৰী বিষয়া কৰ্মচাৰী। চৰকাৰৰ প্ৰতি মুকলি বিদ্ৰোহ চৰকাৰী বিষয়া কৰ্মচাৰীৰ। এয়া গড়কাপ্তানী বিভাগৰ মুখ্য অভিযন্তাৰ কাৰ্যালয়। কাৰ্যালয় খোলা, কিন্তু কৰ্মচাৰীহে নাই। যি দুই এজন আহিছে তেওঁলোকৰ মতে এয়া চৰকাৰৰ স্থিতিৰ বিৰোধিতা আৰু বন্ধৰ প্ৰতি পূৰ্ণ সমৰ্থন। এয়া জলসিঞ্চন বিভাগৰ মুখ্য অভিযন্তাৰ কাৰ্যালয়ৰ দৃশ্য। মন কৰক ভালদৰে, কাৰ্যালয়ৰ দুৱাৰেই নুখুলিলে এজনো বিষয়া কৰ্মচাৰীয়ে। এইটো আভ্যন্তৰীণ জল পৰিবহণ সঞ্চালকালয়। ফেৰী সেৱা চলি আছে যদিও বন্ধৰ প্ৰতি সমৰ্থন জনাই কাৰ্যালয়লৈ নাহিল এজনো কৰ্মচাৰী। ইপিনে জনতা ভৱনতো পৰিল আচুৰ বন্ধৰ প্ৰভাৱ। মঙলবাৰৰ দিনটোত জনতা ভৱনত কৰ্মচাৰীৰ উপস্থিতি তেনেই নগণ্য। বন্ধলৈ সমৰ্থন জনাই কাৰ্যালয়লৈ নাহিল কৰ্মচাৰী। এনেদৰেই দেখা গ'ল ৰাজ্যৰ প্ৰায়বোৰ চৰকাৰী কাৰ্যালয়ত বন্ধৰ প্ৰভাৱ। অৰ্থাৎ মাত্ৰ 2.5 বছৰতে চৰকাৰী কৰ্মচাৰীৰ এনে মুকলি বিদ্ৰোহৰ সন্মুখীন হৈছে সোণোৱাল চৰকাৰ। কিন্তু প্ৰতিবাদ যিকোনো স্তৰলৈ গ'লেও চৰকাৰে কেৰেপ নকৰে, কাৰণ বিধেয়কৰ সমৰ্থনত আকুৰ গোচ সোণোৱাল চৰকাৰ। কেমেৰা পাৰ্চন মনিন্দ্ৰ ডেকাৰ সৈতে লেনিন পুৰফ, 2865।